নীল আকাশ, লাতুমণি, অসীম গগৈ, ৰেক্স, দুলাল চুতীয়াকে ধৰি অসমৰ বহু কেইগৰাকী জনপ্ৰিয় আৰু প্ৰতিভাৱান শিল্পীৰ উমৈহতীয়া প্ৰচেষ্টাত এটি খুব সুন্দৰ গীতৰ দৃশ্য শ্ৰেপৰ মুক্তিৰ বাবে সাজু হৈ উঠিছে। ৰেণু ৰুবি প্ৰডাকশ্যনৰ হৈ ৰিপু বৰগোহাঁই প্ৰযোজনা কৰা ৰেণু শীৰ্ষক গীতটিৰ অন্যতম প্ৰধান আকৰ্ষণ হ'ল নৱাগতা অভিনেত্ৰী নাং বাৰ্বি। ডিচেম্বৰ মাহৰ প্ৰথম সপ্তাহতে মুক্তি পাবলগীয়া ৰেণুৰ সমূহ কলা কুশলী তথা নীল আকাশ আৰু নাং বাৰ্বিলৈ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আশা কৰোঁ আপোনালোকেও এই গীতটি আদৰি ল'ব।